বন্ধুসকল আজি মই আপোনালোকৰ মাজলৈ এটা ভিডিঅ' লৈ আহিছো যদিহে আপোনাৰ ৰেচন কাৰ্ড আছে তেন্তে আপোনাৰ বাবে এটা ভাল খবৰ লৈ আহিছো বন্ধুসকল যদিহে আপোনাৰ ৰেচন কাৰ্ড আছে আপুনি এনএফএছৰ অধীনত চাউল পাই আছে আগতীয়াকৈ তেন্তে আজিৰ এই ভিডিঅ'টো আপুনি প্ৰথমৰ পৰা শেষলৈ চাব আৰু বন্ধুসকল এই ভিডিঅ'টো চোৱাৰ আগতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট যে আজিৰ এই ভিডিঅ'টো বহুত গুৰুত্বপূৰ্ণ হ'ব বিশেষকৈ গৰীব দুখীয়া মানুহ যিসকল আছে সেইসকলৰ বাবে বহুত গুৰুত্বপূৰ্ণ হ'ব গতিকে আপোনালোকে আজিৰ এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব আৰু এই ভিডিঅ'টো সকলোলৈ আপোনালোকে শ্বেয়াৰ কৰি দিব বন্ধুসকল सरकारे अहा दुमान लैके फ्री रिलीफर चाउल प्रदान करिबो राज्यबासी किन्तु ए रिलीफर चाउल कुन सकल मानुहे पाबो कुन सकल दुखिया मानुहे पाबो कुन सकल मानु वंचित हबो बन्धु सकल सम्पूर्ण प्रक्रिया आजि मय आपनलक देखबोलै गय आसु आपनलके आजिर ए भिदिअटो प्रथमर पडा खेखलै चाइ ताकिबो जदि युट्युबत चाइ आसे आर्यन एलएलबी सब्सक्राइब करिबो आरो जदि फेसबुकत चाइ आसे अमर पेज लाइक करिबो ভিডিও স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকক সব বন্ধুসকল ইয়াত চৰকাৰে এটা কথা ঘোষণা কৰিছে যে 80 ক্ৰু টু গেট 5 কেজি অফ ফ্রি গ্ৰেইন আণ্ডাৰ এনএফএছএ ফৰ নেক্সট 2 মান্থ ইয়াত কোৱা হৈছে 80 কোটি মানুহে 5 কেজি কৈ চাউল পাব নেক্সট 2 মান্থত আৰু ইয়াত অলপ তলফালে এটা এনাউন্সমেন্ট আছে সেই এনাউন্সমেন্টত কি কৈছে আপোনালোকে চালে ইয়াত বুজি পাব সব ইয়াত এনাউন্সমেন্ট কোৱা হৈছে যে দ্য গভৰ্ণমেণ্ট অন ফ্ৰাইডে এনাউন্স দেট 5 কেজি অফ ফ্রি হোইট রাইস পাৰ মান্থ উইল বি প্ৰভাইডেড টু এৰাউণ্ড 80 ক্ৰোৰ পিপল ফৰ দ্য নেক্সট 2 মান্থ মে এণ্ড জুন This will be extended to beneficiary under the National Food Security Act NFSA and nearly 8 million ton of food grain will be distributed under this scheme. To bondho hokol yat kua hoise je oha dumah loike je hokol rajyobashi gorib dukhe manu ase je hokol NFSA r odhinot ase NFSA r odhinot hol he hokol manu je hokol manuhor ration card ot chaul pai ase prottek mahot he hokol manu hol NFSA r under or manu to bondho hokol aje moi ei video tot eta confusion dur koriboloi moi video tu banaboloi chesta korisu apunalokor hoyto এনেকুৱা সহজ লাগিব পাৰে যে এইটো বস্তু আমি জানো এইটো ভিডিঅ' বনোৱাৰ কি প্ৰয়োজন আছিল বন্ধুসকল চাওক মই এই ভিডিঅ'টো সেইসকল মানুহৰ বাবে বনাইছো বহুতো মানুহ ৰাজ্যৰ দুখীয়া মানুহ যিসকলে এনএফএছৰ অধীনত কেনেকুৱা চাউল আহি আছে কেনেকুৱা ৰিলিফ আহিছে সেই কথাবিলাকত বহুতো কনফিউজন হৈ থাকে চাওক বন্ধুসকল এতিয়া চৰকাৰে এটা এনাউন্সমেণ্ট কৰিছে যে ফ্ৰী চাউল দিয়া হ'ব কিন্তু এতিয়া আমিতো ফ্ৰী চাউল এনেই পাই আছো প্ৰত্যেক মাহত 5 কেজি কৈ কিন্তু চৰকাৰে এইবাৰ যি 5 কেজি এনাউন্সমেণ্ট কৰিছে আপোনালোকে যি এনএফএছৰ অধীনত আগতীয়াকৈ 5 কেজি কৈ চাউল আগতে পাই আছিলে তাৰ অতিৰিক্ত চাউল আৰু 5 কেজি পাব অৰ্থাৎ এই মাহত আপোনালোকে এই মে মাহত আপোনালোকে 10 কেজি চাউল পাব যিসকল মানুহৰ ৰেচন কাৰ্ডত নাম আছে সেইসকলে 10 কেজি চাউল পাব তো আপোনালোকে 10 কেজি চাউল পালে নে নাই আপোনালোকে কমেন্ট বক্সত জনাব এইটো মাহত আপোনালোকে 5 কেজিৰ কাৰণে 10 কেজি কৈ চাউল পাব আৰু অহা মাহতো তেনেকুৱা পাই থাকিব তো যদিহে জুন মাহত আকৌ চৰকাৰে এনাউন্স কৰে তেনেহলে জুলাই মাহতো পাব কিন্তু এতিয়ালৈকে চৰকাৰে এনাউন্স কৰিছে যে মে আৰু জুন মাহত পাব তো মে মাহত আপোনালোকে আপোনালোকৰ নিয়মীয়া যি 5 কেজি আছে সেই 5 কেজি পাব আৰু অতিৰিক্ত 5 কেজি টোটেল মিলাই আপোনালোকে মে মাহত 10 কেজি চাউল পাব যিসকল গৰীব দুখীয়া মানুহ আছে সেইসকলে এই কথাটোত কনফিউজন লাগি যায় তো আপোনালোকে কি কৰিব লাগিব আপোনালোকৰ ওচৰত যিজন সুলভ মূল্যৰ দোকানী আছে সেইজনৰ লগত আপোনালোকে কণ্টেক্ট কৰি ল'ব কণ্টেক্ট কৰি আপোনালোকে চাউলখিনি আনিব বন্ধুসকল বহুতো মানুহে এই চাউলৰ পৰা বঞ্চিত হৈ আছে কিয়নো মানুহে এইটো বিষয়ে অৱগত নহয় আৰু সুলভ মূল্যৰ দোকানীজনে আপোনালোকক এইটো ঘৰত নকয় যে আপোনালোকে চাউলখিনি লৈ যাওক কিন্তু যদি আপোনালোকে চাউলখিনি নানে তেন্তে এই চাউলখিনি কোনে পাব চাউলখিনি পাব সেই সুলভ মূল্যৰ দোকানীজনে গতিকে সুলভ মূল্যৰ দোকানীজনে হয়তো আপোনালোকক নকবও পাৰে কিন্তু আপোনালোকে সেই ৰেচন হোল্ডাৰ আপোনালোকে যৰ পৰা ৰেচন আনে আপোনালোকৰ যিজন সুলভ মূল্যৰ দোকানী তেখেতৰ ওচৰলৈ যাওক আৰু আপোনালোকে এইটো মাহৰ প্ৰতিজন মানুহৰ অধীনত যিকেইজন মানুহৰ ৰেচন কাৰ্ডত নাম আছে প্ৰতিজনত আগতে 5 কেজি পাইছিলে এই মাহত 10 কেজি কৈ চাউল লাভ কৰক তো বন্ধুসকল এইটো ভিডিঅ' মই আশা কৰো আপোনালোকৰ বাবে বহুত হেল্পফুল হ'ব বিশেষকৈ গৰীব দুখীয়া মানুহৰ বাবে সহায়মূলক ভিডিঅ' হ'ব যদি আপোনালোকে ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব কিবা কনফিউজন থাকিলে কমেন্টত জনাব মই আপোনালোকক উত্তৰ দিবলৈ চেষ্টা কৰিম আৰু বন্ধুসকল এই ভিডিঅ'টো যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি জনাই দিব আৰু আৰিয়ান এলএলবি নামৰ ইউটিউব চেনেলটো তাতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰি কিয়নো মই এনেকুৱা ধৰণৰ সহায়ক ভিডিঅ' সদায় আপোনালোকৰ মাজলৈ লৈ আহি থাকিবলৈ চেষ্টা কৰি থাকো বন্ধুসকল আজিলৈ ইমানে বাই বাই